নমস্কার সকলো অসমবাসী ৰাইজলৈ মোৰ তৰফৰ পৰা মানে ড্ৰিম উইথ লিছা চেনেলৰ তৰফৰ পৰা কাতি বিহুৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ। হেল্ল' এভৰিৱান, কি খবৰ আপোনালোকৰ? নিশ্চয় ভালে আছে চাগে, আমাৰো ভালে আপোনালোকৰ মৰম আৰু আশীৰ্বাদত। এনেকৈ ওলাই ৰেডি হৈ আছোঁ মানে ঘৰলৈ যাবলৈ দেই। এতিয়া আমি ঘৰলৈ যাম, মানে সকলো বস্তু বান্ধি মানে বস্তু চস্তু বান্ধি ৰেডি আৰু। এয়া মিষ্টাৰ গৈছে আৰু, তাৰপিছতে জোতা পিন্ধিবলৈ গৈছে আৰু মই মানে ওলাই ৰেডি হ'লোঁ। এতিয়া আপোনালোকক মানে লৈ যাম আৰু আমাৰ ঘৰত কেনেদৰে কাতি বিহু পালন কৰিছে অকণমান দেখুৱাম ভিডিঅ' কৰি। আপোনালোকে শেষলৈকে ভিডিঅ'টো চাব বুলি মই আশা কৰিলোঁ। আপোনালোকক অলপ অলপ মানে ৰাস্তাত দেখাম আৰু কেনেকৈ যাম, একে অকণ অকণ ভিডিঅ' কৰি গৈ থাকিম। মোৰ লগত একদম ভিডিঅ'টোৰ লগত শেষলৈকে জড়িত হৈ থাকিম দেই। তেতিয়াহে দেখা পাব মই ঘৰত গৈ কি কৰোঁ কি নকৰোঁ আৰু কেনেদৰে বিহু পালন কৰিছোঁ। মাৰ ঘৰলৈকো যাম, তাতো অকণমান ভিডিঅ' কৰিম। তেতিয়াহ'লে চাই থাকিব ভিডিঅ'টো শেষলৈকে আৰু শেষত জনাবলৈ নাপাহৰিব আপোনালোকৰ মনটোৱে। তেতিয়াহ'লে চলক। আমি এতিয়া যোৰাবাট পালোহি আৰু আমি যেতিয়া ঘৰলৈ যাওঁ তেতিয়া আমি খানাপাৰা গণেশ মন্দিৰত সোমাই যাওঁ। আৰু আজি আপোনালোকক অকণমান মই গণেশ মন্দিৰ ভাগ দেখুৱাবলৈ চেষ্টা কৰিছোঁ। চাওকচোন, গণেশ মন্দিৰ ভাগ কোনোবাই দেখা নাই হয়তো, আজি চাই ল'ব পাৰিব। ইমান সুন্দৰ গণেশ মন্দিৰ ভাগ, পাৰিলে আহিব ইয়ালৈ। আৰু অজস্ৰ ভক্ত হয় ইয়াত আৰু গাড়ীবিলাক ৰখাই পেলাই মানে দান দক্ষিণা কৰে আৰু। সেইকাৰণে অকণমান ভিডিঅ' কৰি দেখুৱাই দিলোঁ আপোনালোকক। কেনেকুৱা লাগিলে গণেশ মন্দিৰ ভাগ মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আমি নিজে ভাত খালে হ'ব জানো, গাড়ীখনকোতো খুৱাব লাগিব। সেইকাৰণে সোমালোঁ তেল ডিপুত আৰু গাড়ীখনত তেল ভৰাই ল'লোঁ আৰু তাৰপিছত এতিয়া যাত্ৰা আৰম্ভ। এই পাহ ফুল কি গছৰ হয় বাৰু, কোনে কোনে জানে মোক কমেণ্ট কৰি জনাব দেই। আৰু এই গছজোপা আছে মাহঁতৰ ঘৰত। মাহঁতৰ ঘৰ পালোহি দেই, মাহঁতৰ ঘৰ পাই গ'লোহি। হেৰি, আমি ভাত পানী খায়ো আজৰি হ'লোঁ, এতিয়া আকৌ মৰিগাঁৱলৈ যামগৈ। হেল্ল' এভৰিৱান, এতিয়া মই ঘৰৰ পৰা আহি আছোঁ। এতিয়া আছোঁ ৰহা চাৰিআলিত আছোঁ। মিষ্টাৰে মাংস আনিবলৈ গৈছে, আজি বিহু সেইকাৰণে ঘৰত মাংসৰে ভাত খাম, এসাঁজ খাম আৰু ভালকৈ। তাকে মিষ্টাৰে মাংস আনিবলৈ গৈছে, গাড়ীৰ আৱাজ শুনিছে চাগে। এতিয়া ঘৰ পামগৈ আৰু। কেইটা বাজিলে? এতিয়া বাজিলে 4:25, মানে 5টামান বাজিব চাগে ঘৰ পাওঁতে। আপোনালোকক দেখুৱাম আৰু কেনেদৰে ঘৰত বিহু উদযাপন কৰিছে, চাই থাকিব ভিডিঅ'টো শেষলৈকে। আনিলে, আহি পালেহি। অংচিনি আনিলোঁ 1 প্লেটকৈ বেছি। কিমান ধুনীয়াকৈ ফূৰ্তি কৰি আজি টেঙা খাইছে চাওক। এয়া ৰাস্তাৰ কাষত বহি বহি এনেকৈ টেঙা খাইছে সকলোবিলাকে, কিন্তু আমাৰ বেড লাক হয়। পকাত খাব নাপালোঁ যে, ঘৰতে খাইছোঁ টেঙা। এয়া অহা দেৰি হ'ল, মানে আমি বেলেগ কাম এটা কৰিব লগা হ'ল, সেইকাৰণে আহি দেৰিকৈ পালোঁ। এয়া টেঙা এতিয়া পৰম্পৰাটো ৰক্ষা কৰিছোঁ ঘৰৰ ভিতৰতে আৰু। আহ
হেল্ল' এয়া আলু কাটি আছোঁ। এতিয়া মানে মাংস বনোৱা হ'ব। আচলতে মই নবনাওঁ, মায়ে বনাব বা আমাৰ ডাঙৰ বৌৱে বনাব, আপোনালোকক দেখুৱাম। এতিয়া মই আলু আৰু পিঁয়াজ কাটি দিছোঁ, সকলোখিনি মানে যা যোগাৰ কৰি দিছোঁ আৰু বিহু বুলি। আপোনালোকক দেখুৱাই দিম অকণ অকণকৈ যি পাৰোঁ। কালাৰ উঠাইছে দেখিছে, কালাৰ কালাৰ বৌৱে উঠাইছে দেই। ভাত খাইছে আমাৰ মাহঁতৰ ভাত, মায়ে বনাইছে, বৌয়ে বনাইছে। আপোনালোকক দেখাইছোঁ মাংস, মায়ে বনাইছে এয়া দাইল, আমাৰ খাই আছে। দি নেক্সট ডে, গুড মৰ্ণিং এভৰিওৱান। আজি নেক্সট দিনা হয়, কালি ভাত পানী খোৱাৰ পিছত আৰু ভিডিঅ' কৰা নহ'ল, বহুত টোপনি লাগিলে, মানে ভাগৰ লাগিলে, সেইকাৰণে শুই গ'লোঁ। ভিডিঅ'টো মানে শেষ কৰা নহ'লেই, সেইকাৰণে মই এতিয়া বৰ্তমান আমি আহি আছোঁ গুৱাহাটীলৈ, মৰিগাঁৱৰ পৰা আহি আছোঁ দেই। সেইকাৰণে মই ভাবিছোঁ ভিডিঅ'টো শেষ কৰি দিওঁ কালি, যিহেতু মই ৰাতিপুৱাৰ পৰাই ভিডিঅ'টো আৰম্ভ কৰিছিলোঁ সেইকাৰণে। আৰু মোৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্ট কৰিবলৈ নাপাহৰিব দেই, আৰু শেষত জনালোঁ আৰু। তেন্তে বাই বাই।